তিতাবৰত ন দিন ধৰি সন্ধানহীন এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰ। একমাত্ৰ পুত্ৰৰ ফটোখনকে বুকুত লৈ পদূলিমুখত বাট চাই চাই ৰৈ ৰৈ কান্দি কান্দি ভাগৰি পৰিছে মাতৃ। বৰহলা সীমান্তৱৰ্তী অঞ্চল মিলনভূমি গাঁৱৰ পৰা যোৱা 4 জুলাই মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে ছাত্ৰজন। সন্ধানহীন ছাত্ৰজনৰ নাম মৃণাল বৰা। 15 বছৰীয়া ছাত্ৰজনক বিচাৰি হাবাথুৰি খাইছে পিতৃ মাতৃ। আপোনালোকে সকলোহে ফোনৰ নাম্বাৰটো ৰাখক আৰু ল'ৰাটো য'তে দেখে ত' পায় যে মোক ফোন কৰি পেলাই জনাই দিয়ক 8761080010। নাম্বাৰটো ল'ৰাটো য'তে দেখে সকলোৱে যে মোলৈ পুকৰজোৰে অনুৰোধ কৰিছোঁ, ল'ৰাটো নাম্বাৰটো দিছোঁ, সকলোৱে ফোন কৰি জনাব এই নাম্বাৰটোত। আৰক্ষীক এজাহাৰ দিয়াৰ পিছতো আজিলৈকে কোনো ধৰণৰ সন্ধান নাই ছাত্ৰজনৰ। মঙলবাৰে 3টা বজাত ওলাই গৈছে, ঘৰত কোনো নথকা অৱস্থাত চাইকেল এখন আৰু স্কুল বেগটো কাপোৰ কানি দুটামান লৈ পেলাইনি ওলাই গৈছে ঘৰৰ পৰা। হাতত এটকা পইচা নাই, সকলোকে সোধা পোচা হ'ল, লগৰবিলাককো সুধিলোঁ ফোন কৰি যে ল'ৰাটো কেনেবাকৈ ওলাইছেগৈ নেকি, কিন্তু কোনো এতিয়ালৈকে সন্ধান দিব পৰা নাই। তিতাবৰৰ পৰা অনমোল যাদৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।